स्वागत मोर चैनल लै আজি एक नतुन भिडिओ लै आइছো আপোনালোকৰ কাৰণে ভিডিওটো আপোনাৰ এটা কন্ট্ৰোলাৰৰ ওপৰত বিশেষকে কন্ট্ৰোলাৰটোৰ কাম হৈছে আপোনাৰ এইটো যোনটো দেখা পাইছে 3.7 ৰ আপোনাৰ লিথিয়াম আয়ন সেল এটো 3.7 ত আপুনি মিনিমাম কি বস্তু চলাব পাৰে আপুনি যে 3.7 ৰ যিমানখিনি আপোনাৰ এমপ্লয়িজ আছে যিবিলাক মানে আপোনাৰ 2. আপুনি ম্যাক্সিমাম আপুনি ইয়াৰ লগে 4 ভোল্ট লগে আপুনি চলাব পাৰিব তাতকে বেছি একো চলাব নোৱাৰিব তো আজিৰ ভিডিওটোৰ টপিকটো হেতুৱে যে আমি এইটো সেলেদি মিনিমাম আপুনি 12 ভোল্ট লকে আপুনি আউটপুট লব পাৰে আৰু ম্যাক্সিমাম 50 ভোল্ট লকে তো আপোনালোকৰ কাৰণে মই আজি লৈছো এটা বক কন্ট্ৰোলাৰ এটো আপোনাক বক কন্ট্ৰোলাৰ কোৱা হয় মই আপোনালোকক দেখাই দি আছো কেনেকুৱা ধৰণৰ বক কন্ট্ৰোলাৰ লৈ আহিছো এটো হৈছে আপোনাৰ বক কন্ট্ৰোলাৰ এটো চাব পাৰে ইয়াত এটা পটেনশিয়াল মিটাৰ দুটা কেপাসিটৰ আৰু ইয়াত এটা আইসি আছে ইয়াৰে বিশেষকে কাম হৈছে আপোনাৰ বক কন্ট্ৰোলাৰৰ কাম হৈছে এটো দুটা এই সেলৰ লগত এই বক কন্ট্ৰোলাৰ ইউজ কৰি এই ব্যাটাৰিৰ পৰা আমি মিনিমাম 12 পৰা 24 আৰু ম্যাক্সিমাম 50 ভোল্টলৈকে এই সেলটোৰ পৰা আউটপুট লব পাৰো তাৰে ওপৰত আজি ভিডিওটো তো বলক প্ৰসেস কেনেকুৱা হয় বলক এটা চাব পাৰে আপোনালোকে মই এটো কানেক্ট কৰি লৈছো মাল্টিমিটাৰ লগত কানেক্ট কৰা আছে ডিসি সেট কৰা আছে আৰু এটো মোৰ ব্যাটাৰি কেবিন হয় ইয়াতে আপুনি তিনটা সেল ঢালিব পাৰে মই আপোনাৰ এটো প্যাৰালাল কানেকশন থৈছো এটা মই ইয়াতে আপোনাৰ সেল ঢালিম মেবি এটাই সেল ঢালিম নহলে ক'ব পিছত তিনটা 12 ভোল্ট লাইছে তো এটা সেল ঢালিছো আপুনি চাব পাৰে 12 ভোল্টেজ দেখাইছে মিটাৰ লগত তার ইন কানেকশন যেহেতু মই ইয়াতে এটা পটেনশিয়াল মিটাৰ দিয়া আছে তো ও পটেনশিয়াল মিটাৰ এটা নাটনিছে না এটো যিমানে মই মুভ কৰিম চাব পাৰে মই একদম লাস্ট যিমান লগে আছে ইমান লগে লৈ যাম লাস্ট ইমানে হয় 3.957 ভোল্ট এটো মই ম্যাক্সিমাম লগে লৈ যাম এতিয়া চাব পাৰিব ম্যাক্সিমাম লৈ গৈছো আপোনালোকে নিজে চাব পাৰে 50 ভোল্টলৈকে এটো লৈ যোৱা হৈছে আমাক যেহেতু বেছিভাগ প্ৰয়োজন হয় 12 ভোল্ট 24 ভোল্ট তো আমি এক 12 ভোল্টলৈকে লৈ যাম ভোল্টলৈকে লৈ আহাৰ পিছত মই আপোনালোকক 3.7 ভোল্টৰ ব্যাটাৰি দি কিছুমান বস্তু চলাই যেহেতু এটা 12.25 ত সেট আছে আপোনালোকক মই দেখাম মিটাৰটো মই বৰ্তমান ইয়াৰ পৰা মোটাৰ এটা ডিসি 12 ভোল্টৰ মটৰ এটা আছে তো মই সেই ডিসি 12 ভোল্টৰ মটৰটো আপোনালোকক মই ইয়াতে চলাই ৰাখিম এতিয়া চাব পাৰে
তো আপোনালোকে চাব পাৰে ইয়াতে কোনো ধৰণৰ বেলেগ ওয়্যাৰ কানেকশ্যন নাই। এইটো বেটাৰী দিয়ে যি চলাইছোঁ, এইটো বেটাৰী দিয়ে। বেটাৰীটো খুলি দিম মই, চাব পাৰে বন্ধ হৈ গ'ল। এগেইন মই পুৰণা লগাই দিম, মটৰটো ষ্টাৰ্ট হৈ গ'ল। তো আপোনালোকে ভাবিব পাৰে এইটো আপোনাৰ কম ভল্টৰ মটৰ হয়, চিম্পল এইটো বেটাৰী চলাই দেখাইছে। নহয়, মই আপোনালোকক আৰু এটা বস্তু ইয়াৰে সহায়ত মই ৰান কৰি দেখাম, মানে চলাই দেখাম। এইটো হয় আপোনাৰ, ইয়াতে লিখাই আছে, আপোনালোকে চাব পাৰে 12 ভল্ট প্লাছ 12 ভল্ট। এইটো দিলে আপোনাৰ এইটো লাইটটো চলিব। তো আপোনাক মই নৰ্মেল চেল এটা, এইটো নৰ্মেল চেল, ইয়াতে আপোনাক চলাই বাৰু ইয়াৰ পৰা ল'লোঁ। ইয়াতে আপোনাক ব্লেক টু ব্লেক, ৰেড টু পজিটিভ হ'ব দেখালোঁ। এইটো আপোনালোকে জ্বলালে, এইটো চেলে মই আকৌ ইয়াতে লগাই দিলোঁ। তাৰপিছত প্লাছ টু প্লাছ কানেকশ্যন কৰি দিলোঁ। এতিয়া চাব পাৰে LED জ্বলি উঠিল। মই এইটো পটেনচিয়েল মিটাৰটো যিমানে ঘূৰাই নিম সিমানে এইটো জ্বলিব ধৰিব, আৰু যিমানে মই কমাই যাম LED গ্ল'টো কমি গৈছে, চাব পাৰে। 12 ভল্টৰ আকৌ বেছি হ'লে LEDটো বেয়া হৈ যাব। 12 ভল্টৰ পৰা 15 ভল্টৰ ভিতৰত ৰাখিলে এইটো গ্ল' চাব পাৰে। ভল্টেজ কেনেকৈ ষ্টেপ আপ বা বঢ়াব পাৰোঁ, যিহেতু আপোনাৰ আজিকালি বেছিকৈ প্ৰায় এইটো চেলে ইউজ হয়। যিকোনো প্ৰজেক্ট বা ব্লুটুথ স্পীকাৰ বা ব্লুটুথ আপোনাৰ স্পীকাৰ ধৰি লওক, ইয়াৰবাডৰ ভিতৰতো কিছুমান এনেকুৱা লিথিয়াম চেল বেটাৰী থাকে, ডাঙৰ কিছু প্ৰজেক্টতো থাকে। যিহেতু এটা লিথিয়াম চেলৰ আপোনাৰ ভল্টেজ হয় আপোনাৰ 3.7 মেক্সিমাম 4.0লৈকে যায়। আমি কোনো ধৰণৰ কেতিয়াবা আপুনি ধৰি লওক 12 ভল্টৰ মটৰ চলাব লাগে বা 12 ভল্টৰ এনেকুৱা লাইট চলাব লাগে, বা বেছিভাগ আপোনাৰ বস্তুৱে আপোনাৰ 12 ভল্টত ৰান হয়, চলে বা 24 ভল্টলৈকে চলে। তো আমি তেতিয়া আমাৰ যদি কোনো ধৰণৰ যদি এনেকুৱা বেটাৰী ছেটআপ নাথাকে বা যিকোনো এটা বেটাৰী ছেটআপ থাকে, তো আমি এটা বেটাৰী দিয়ে বা কণ্ট্ৰলাৰ ইউজ কৰি তাৰ ভল্টেজটো ইনক্ৰিজ কৰিব পাৰোঁ। আজিৰ ভিডিঅ'টো কোনো ৰিপেয়াৰিং ভিডিঅ' বা কোনো প্ৰজেক্টৰ ওপৰত ভিডিঅ' নহয়, জাষ্ট সৰু ভিডিঅ' এটা। ভিডিঅ'টো কওঁতে দীঘলেই হৈ গ'ল, তো সৰু ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, দীঘল হ'ল যিহেতু। এনেকুৱা বাক কণ্ট্ৰলৰ দুটা টাইপৰ আহে। এইটো হৈছে আপোনাৰ ভল্টেজ ইনক্ৰিজ, এটা আছে আপোনাৰ ডিক্ৰিজ। যে ভল্টেজটো আপুনি যদি DC ভল্ট, আপুনি ভল্টেজটো হাই থাকে, তো আপুনি সেইটো নিজৰ ছেটআপত যিমান মিনিমাম লাগে সেইখিনি আপুনি ছেট কৰি ল'ব পাৰিব। তো সেনেকুৱাও এটা আহে, দেখোঁতে চব চিমিলাৰ হয়, খালি IC নাম্বাৰ দুটা অলপ বেলেগ হয়। তো মোৰ তাত এইটো আছিলে, কাৰণ এইটো মোৰ বহুত প্ৰজেক্টত ইউজ হয়। যেনেকৈ চাউণ্ড কাৰ্ড 12 ভল্টৰ হয় আপোনাৰ, তাৰপিছত হোম থিয়েটাৰৰ বৰ্ড 12 ভল্টৰ হয়, 12/012। তো কেতিয়াবা মই এইটোৰ ওপৰতো প্ৰজেক্ট, কেতিয়াবা ৰিপেয়াৰিং এটা বা প্ৰজেক্ট লৈ আহিম যে এইটো চেলেদি হোম থিয়েটাৰ কেনেকৈ ৰান কৰিব চলাব পাৰি। তো আজিৰ ভিডিঅ' এইখিনিয়ে। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু ভিডিঅ'টো চাই নিশ্চয় যদি ভাল পাইছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু নতুন এনেকুৱা ভিডিঅ' চাব হ'লে বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু কিবা জানিব লগা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিব। তো আজিলৈকে এইখিনিয়ে। জয় আই অসম।